নিৰঞ্জন পাতক ভঞ্জন মাধৱ মুকুন্দ ৰাম জয় নিৰঞ্জন পাতক ভঞ্জন মাধৱ মুকুন্দ ৰাম পৰম মঙ্গল হৰিনাম ধৰ্ম পৰম মঙ্গল হৰি নাম ধৰ্ম যাহাৰ ঠাকৈ মুখত তাৰ তেতিখনে ভস্ম হৈয়া যায় মহাপাপ কুটি হত তাৱদেকে মহাপাতক হস্তিৰ ঠাকৈ মহাগৰ্ব মদ যাবে ৰাম নাম প্ৰমত সিংহৰ অনুশুন ধ্বনি সবন ৰাম হেনৈতু দুগুটি অক্ষৰ সদায় আদৰি গাওঁ সংসাৰ সাগৰ তৰি সিটোনৰে দুৰ্লভ মুখ পাওঁ উবে মৰমতী লোকৰ নিশ্চয় গুচিবে সবে আচাৰ কলি যুগে আৰু অন্যত্ৰ ধৰ্মত কাৰুণা হি অধিকাৰ এই ৰামান ধৰ্ম এৰি হৰি নাম স্মৰি সুখে পাওঁ যেন গতি অনেক প্ৰবন্ধে সমস্ত ধাৰ্মিকে নপাওঁ তাক সম্প্ৰতি সদায় বিষ্ণুক স্মৰিবে খনিকো নপাহৰিবা নৰ যত মহাপাপ যত মহাপুণ্য ইদুৰ সবে কি কৰ দুখৰ নিদান কলি যুগয়াত এক মহাগুণ আছে কেৱলে কীৰ্তনে সংসাৰৰ বন্ধ এৰায় মুখ পাওঁ পাছে হৰিৰ নামেহে
জীৱন আবেয়ান ধাৰ কলি যুগে আন গতি নাই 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 জানা সাৰে সাৰ আৰ বেদাগম বিশ্বর শাস্ত্রত নাহি কিছু প্রয়োজন ধর্ম কয় আশায়ে অনেক তীর্থক কি কাজে করা গমন এরাম যদি অভিলাষ কৰা সৰ্বজন আপুনি মুখ্য কাৰণ গোবিন্দ গোবিন্দ বুলিয়া বেকতে কৰিও হৰি কীৰ্তন ইটো হৰি নামে লোকৰ যতে পাতেক নিজান কৰে ততেক পাতক প্ৰবন্ধে কৰিবে নোৱাৰ পাত কি ৰে ব্ৰহ্মচাৰী গৃহ বাসী বনবাসী সন্যাসী যতে জ্যোতি হৰিৰ কীৰ্তন এৰি কেহু হৰে নপায় পৰম গতি সূৰ্যগ্ৰহণত এক কোটি ধেনু ব্ৰাহ্মণক দেয় দান প্ৰয়াগ গঙাৰ জলত নিবাস কৰদ সকল পমান অযুতেক যজ্ঞ কৰৈ মেৰু সম সুবৰ্ণক দেয় দান এক শতভাগ গোবিন্দ নামৰ হৰেণুক নুহি সমান হৰি হেনৈতো দুগুটি অক্ষৰ উচৰিলে বাৰ মুখৰ পথক যাইবাক লাগিয়া চিত ভৈৰকা চপাৰ হৰিৰ নামৰ অনন্ত মহিমা কহিবে কাৰ কতি যদি চাৰি মুখে ব্ৰহ্মায়ু কহন্ত তভুনো শিষ মাপতি ৰাম কৃষ্ণৰ কিংকৰে ভনীৰ শংকৰে
শুনিও কসৰ্ব জন হেন জানিয়া নয়ালো জানো এৰি কৰিও হৰি কীৰ্তন কোন দিনৈতো হৰিৰ পৰয় কেতিখনে নেয় যম আৰু কি সেন্ধৰে ভাৰত ভূমিত শুইবাহা মনুষ্য জন্ম কোটি কোটি জন্ম অন্তৰে যাহাৰ আছে মহাপুণ্য ৰাশি শিশি কদাচিত মনুষ্য হৈ ভাৰত ভূমিত আহি ৰাম দেৱৰো দুৰ্লভ ইহে নজন্ম ব্যৰ্থ কৰা কোন কামে গৃহতে থাকিয়া হৰি কস্মৰীয়া অমুখ সাধা হৰি নামে পুতি একৰাজ সমেধ জগয়া কনুহি হৰি হেন হৰি নাম নলৈয়া হেলাত মৰয়াত মঘাত কৰি হেন বেদবাণী তত হেন জানি আসনতে সুখে থাকি আপোনাকো তাৰা পুৰুষ ধাৰা হৰি হৰি বোলা ডাকি হৰি ৰাম